নমস্কাৰ অনু একাডেমীৰ অন্যটা গুৰুত্বপূৰ্ণ ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আপুনি যদি ADRE পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে এই ভিডিঅটো আপোনাৰ বাবে খুবেই গুৰুত্বপূৰ্ণ। আমি সকলোৱে জানো 29 তাৰিখে অনুষ্ঠিত হ'ব ADRE বেচেলৰ ডিগ্ৰী লগতে HSLC লেভেলৰ পৰীক্ষা। SLRC এখন নটিচ প্ৰকাশ কৰিছে ইয়াতে বেচেলৰ ডিগ্ৰী লেভেল আৰু HSLC স্তৰৰ পৰীক্ষাৰ এডমিট কাৰ্ড প্ৰকাশৰ তাৰিখ ঘোষণা কৰিছে। গতিকে আমি নটিচখনত কি কথা আছে আলোচনা কৰিম, কিমান তাৰিখৰ পৰা আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব, ক'ৰ পৰা ডাউনলোড কৰিব পাৰিব সবিশেষ আলোচনা কৰিম। গতিকে পলম নকৰি মূল বিষয়লৈ আগবাঢ়িছো। এইখনে হৈছে সেই বিশেষ নটিচখন। আমি নটিচখন ভালকৈ চাই লওঁ। ইয়াতে উল্লেখ কৰিছে ইন কণ্টিনিউৱেশ্যন টু দ্য এডভাৰটাইজমেণ্ট নাম্বাৰ the date of the written examination for recruitment of the post of bachelor degree level and HSLC level under the state level recruitment commission for class 3rd post is hereby notified as below. আমি সকলোৱে জানো যে bachelor degree level অৰ্থাৎ যিসকল স্নাতক উত্তীৰ্ণ তেওঁলোকৰ পৰীক্ষা অনুষ্ঠিত হ'ব 29 তাৰিখ 9 মাহ 2024 9 বজাৰ পৰা 12 বজালৈ পুৱা 9 বজাৰ পৰা 12 বজালৈ অনুষ্ঠিত হ'ব আৰু লগতে HSLC লেভেলৰ পৰীক্ষা অনুষ্ঠিত হ'ব 29 তাৰিখে 1:30 বজাৰ পৰা 3:30 বজালৈ পিছবেলা অনুষ্ঠিত হ'ব। নটিচখনত এডমিট কাৰ্ড সন্দৰ্ভত উল্লেখ কৰিছে যে ইট ইজ হিয়াৰবাই ইনফৰ্ম ডেট কেণ্ডিডেটছ হু হেভ এপ্লাইড ফৰ দিছ পোষ্ট কেন ডাউনলোড দেয়াৰ এডমিট কাৰ্ড ফৰ দ্য ৰিটেন এক্সামিনেশ্যন বাই লগিং ইন টু দ্য ৱেবছাইট অফ GovTop Assam and the Board of Secondary Education Assam from 11 AM of 16/9/2024 আপোনালোকে 16 তাৰিখৰ পৰা পুৱা 11 বজাৰ পৰা এই দুটা ৱেবছাইট আসাম গভটৰ আৰু সেবাৰ এই দুটা ৱেবছাইটৰ পৰা আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। আপোনালোকক এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিবলৈ দুটা বস্তুৰ প্ৰয়োজন হ'ব। এটা হৈছে এপ্লিকেশ্যন নাম্বাৰ, আনটো হৈছে পাছৱৰ্ড। আপোনালোকে এই দুটা বস্তু ব্যৱহাৰ কৰি আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। আৰু আপোনালোকৰ যদি এই এপ্লিকেশ্যন নাম্বাৰ লগতে পাছৱৰ্ডটো নাইও তেতিয়াও চিন্তা কৰিবলগীয়া একো কথা নাই। আপোনালোকে ফৰগট পাছৱৰ্ড ব্যৱহাৰ কৰি আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। ইয়াতে আৰু উল্লেখ কৰিছে The candidates have to produce a hard copy of the admit card and a photo identity card such as Aadhar card, PAN card, driving license, voter ID card to appear in the written examination and must follow all the instructions mentioned in the admit card. অৰ্থাৎ পৰীক্ষাৰ্থীসকলে পৰীক্ষা দিওঁতে আপোনালোকে পৰীক্ষা দিবলৈ যাওঁতে এডমিট কাৰ্ডৰ হাৰ্ড কপিটো দিব লাগিব। লগতে আপোনালোকৰ এটা আইডেন্টিটি প্ৰুফৰ বাবে ভোটাৰ কাৰ্ড হওক, আধাৰ কাৰ্ড হওক, পান কাৰ্ড হওক কিবা এটা আপোনালোকে নিব লাগিব। আৰু ইয়াতে উল্লেখ কৰি দিছে যে এডমিট কাৰ্ডত যিসমূহ নিয়মাৱলী লিখা থাকিব বা নিৰ্দেশনা লিখা থাকে সেইসমূহ আপোনালোকে মানি চলিব লাগিব। আমি যদি এই বেচেলৰ ডিগ্ৰী লেভেল পোষ্টৰ বাবে লগতে HSLC উত্তীৰ্ণসকল কিমান আছে পৰীক্ষাতে চাই লওঁ। ইয়াতে চাব আপোনালোকে বেচেলৰ ডিগ্ৰী লেভেল পোষ্টৰ বাবে এপ্লাই কৰা কেণ্ডিডেট হৈছে 5,29,989 আৰু HSLC ড্ৰাইভাৰ পদৰ বাবে 2,04,091 জন। ইমানখিনি পৰীক্ষাৰ্থীৰ বাবে যি এডমিট কাৰ্ড সেয়াহে 16 তাৰিখে ঘোষণা কৰিব, প্ৰকাশ পাব 16 তাৰিখে। বাকী ইয়াতে আৰু উল্লেখ আছিলে যে HSLC লেভেল পোষ্ট বা ক্লাছ 8 পাছ তেওঁলোকৰ এডমিট কাৰ্ড প্ৰকাশৰ তাৰিখ এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই। এই দুটা বেচেলৰ ডিগ্ৰী আৰু HSLC ড্ৰাইভাৰ পদৰ বাবেহে 16 তাৰিখৰ পৰা এডমিট কাৰ্ড প্ৰকাশ পাব। 29 তাৰিখে পৰীক্ষা অনুষ্ঠিত হ'ব আৰু আপোনালোকে 16 তাৰিখৰ পৰা এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। বেছিদিন নাই, হাতত বহুত কম সময় আছে। একেদিন ভালদৰে পঢ়াত মনোযোগ দিয়ক আৰু পৰীক্ষালৈ বহুত বেছি শুভেচ্ছা জনাইছোঁ। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।